নমস্কাৰ বন্ধুসকল, মই পুনৰবাৰ আপোনালোকক আমাৰ ইউটিউব চেনেল পি ডি কালচাৰেললৈ স্বাগতম জনাইছোঁ। আৰু মই আজি আপোনালোকক ক'বলৈ ওলাইছোঁ অলপ আমাৰ নিজৰ ঢোলটোৰ বিষয়ে। যি ঢোলটোৰ বিষয়ে আমি সকলোৱে জানো, কম কমকৈ জানো বা বহুতখিনি কথাই জানো, কিন্তু কিছুমান সৰু সৰু কথা আমি ঢোলটোৰ বিষয়ে নাজানো। সেই ঢোলটোৰ বিষয়সমূহ আজি আমি আপোনালোকৰ আগত দেখুৱাবলৈ ওলাইছোঁ। যিখিনি আমি জানিছোঁ বৰ্তমানলৈকে বা শিকিছোঁ আমি, সেইখিনি আপোনালোককো জনাব বিচাৰিছোঁ ইউটিউবৰ জৰিয়তে। চ' আমি এতিয়া প্ৰথমে ঢোলটোৰ অংশখিনিৰ কথা ক'ম। অংশ কোনটো অংশ কি হয় ঢোলৰ, ধৰক ঢোলটোৰ এতিয়া চব অংশটো বেলেগ বেলেগকৈ থাকে, যেনে মানুহৰ গাৰ অংগবিলাক যেনেকুৱা ধৰণৰ। তাৰপিছত আমি ঢোলটোৰ অংশখিনি কৰাৰ পিছত ঢোলটোৰ যিখিনি শব্দ ঢোলটোৰ বাজে, যিখিনি ঢোলটোত শব্দ বাজে, অৰ্থাৎ এইফালে মানে তালিফালে, কোবাফালে বা খোলাফালে কি কি শব্দ বাজে, সেই শব্দখিনি আমি আজি আপোনালোকক এটা এটাকৈ দেখুৱাই যাবলৈ চেষ্টা কৰিম। প্ৰথমতে মই আপোনালোকে এতিয়া ঢোলটো লৈ লৈছোঁ। ঢোলটোৰ অংশসমূহৰ বিষয়ে আপোনালোকক ক'বলৈ বিচাৰিম। সকলোৱে জানে গোটেইটো এটা সম্পূৰ্ণকৈ ক'বলৈ গ'লে গোটেইটো এটা ঢোল, কিন্তু ইয়াৰ যেতিয়া আমি ইয়াক চাউনি নকৰোঁ, আমি এই চালবিলাক নলগাওঁ, গৰু চাল নলগাওঁ, তেতিয়ালৈকে ই এটা খোলা হৈ থাকে। অৰ্থাৎ ই বিভিন্ন ধৰণৰ কাঠৰ হয়, ধৰক আম কাঠ, চাম কাঠ অথবা কঁঠাল কাঠ। সকলোতকৈ ভাল খোলা কোৱা হয় কঁঠাল কাঠৰ বুলি, যিটো কঁঠাল কাঠৰ গছডালৰ, কঁঠাল গছৰ ডালৰ পৰা যিটো সাৰ অংশৰ খোলা প্ৰস্তুত কৰা হয়, সেই খোলাৰ মাতটো বহুত ভাল হয় বুলি কোৱা হয়। তাৰোপৰি আৰু বিভিন্ন আজিকালি বিভিন্ন ধৰণৰ খোলা প্ৰস্তুত কৰা যায়, বজাৰত পোৱা যায়, কিন্তু সেইবিলাক ইমান এটা ভাল নহয়, যিহেতু কঁঠালক আমি সকলোৱে প্ৰিফাৰ কৰে আৰু। তাৰপিছত এতিয়া আমি ঢোলটোৰ বিভিন্ন অংশসমূহৰ বিষয়ে আপোনালোকক ক'বলৈ ওলাইছোঁ, ভালদৰে চাই যাব। প্ৰথমতে আমি যিটো ছাইডে আমি মাৰিৰে বজাওঁ, মাৰিৰে যিটো ছাইডে আমি আঘাত কৰি বজাওঁ, সেই ছাইডটো হৈছে মোৰ সোঁ ছাইড, কাৰণ মই সোঁহাতে মাৰি ধৰি ঢোল বজাওঁ। গতিকে আমাৰ আপোনালোকে দেখিছে এতিয়া নিশ্চয় ভালকৈ দেখুৱাব, এইটো আমাৰ কোবা ছাইড বুলি কোৱা হয়, যিটো ছাইডে আমি মাৰিৰে বজাওঁ, ধৰক এইফালে এই ছাইডটো কোবা ছাইড। ঠিক তেনেকৈ আমাৰ খোলা অংশ বুলি ক'বলৈ গ'লে আমাৰ এই ছাইডটো যিটো ওপৰত থাকে খোলাটো, আৰু এইটো ধৰক মাৰি এনেকৈ কৰি বজোৱা যায়, সেইটো খোলা অংশ। তাৰপিছত এইফালে আহিলে দেখিব আপোনালোকে যিটো ছাইড আপোনালোকে হাতেৰে বজায়, মই এতিয়া বাওঁ হাতেৰে বজাওঁ, গতিকে মোৰ এইটো বাওঁ ছাইড। এই ছাইডটো যিটো হাতেৰে বজোৱা যায় ইয়াক কোৱা হয় তালি বুলি, দেখিছে এই গোটেইখন তালি। এতিয়া আমি আকৌ এইফালে আহিলোঁ, আপোনালোকে কোবা ছাইডটো দেখুৱালোঁ, কোবা ছাইডৰ কথা ক'লোঁ। কোবাৰ লগত যিটো এই বাঁহৰ এটা ঘেৰ দেখিছেনে, এই বাঁহৰ যিটো ঘেৰ, এই বাঁহৰ ঘেৰটোক কোৱা হয় কোৰল বুলি। বোলো স্বাস্থ্যটো বেয়া হৈ আছে, মাতটো চাগে আপোনালোকে ঠিককৈ শুনিব পৰা নাই, যিহেতু মোৰ চৰ্দি বেমাৰ হৈ আছে, গতিকে সেইটোৰ বাবে ক্ষমা কৰি দিয়া যাওক। এইটো কোৰল অংশ বুলি কোৱা হয়, যিটো বাঁহৰ ঘেৰ দ্বাৰা প্ৰস্তুত কৰা হয়। তাৰপিছত আহিলে এইবিলাক সৰু সৰু বাঁহৰ টুকুৰা, এই কোৰলটোৰ লগত যিটো আমাৰ খোলা অংশ, খোলা অংশ আৰু কোৰল অংশৰ মাজত দেখিবলৈ পাইছে সৰু সৰু বাঁহৰ টুকুৰা, এই টুকুৰাবিলাকক কোৱা হয় ফৰিঙা বুলি, যিটো ঢোলৰ মাতটোৰ অলপ সালসলনি কৰাৰ ক্ষেত্ৰত, টান বা ঢিলা কৰাৰ ক্ষেত্ৰত ই কাম কৰে। এইটো হৈছে কোৰল, ক্ষমা কৰিব, এইটো ফৰিঙা বুলি কোৱা হয়, ফৰিং বুলিও কয় কিছুমানে, ফৰিং বা ফৰিঙা, এইবিলাক হৈছে ফৰিং বা ফৰিঙাৰ অংশ। দেখিছে সৰু সৰু এইফালে এনেকৈ কৈ থাকে, ওপৰৰ পৰা তললৈকে এনেকৈ গোলাকাৰ আকৃতিত বস্তুবিলাক লগোৱা হয়, ধৰক এটা ঘাটে এটা ঘাটত এনেকৈ এনেকৈ লগোৱা যায় এই ফৰিঙাবিলাক। তাৰপিছত আপোনালোকে দেখিছে এতিয়া, এই যে দেখিলে এতিয়া এইবিলাক ৰছীবিলাক, যিবিলাক ৰছীবিলাক দেখিছে, বহুতখিনি ৰছী দেখিছে, এনেকৈ ইফালৰ পৰা আনি সিফালৰ পৰা এনেকৈ পকাই পকাই বান্ধি থোৱা গৈছে, সেই বস্তুবিলাকক কোৱা হয় বৰতি বুলি, এই বস্তুখিনিক বৰতি বুলি কোৱা হয়। বিভিন্নজনে বিভিন্ন কিবা ক'ব পাৰে, কিন্তু আপোনালোকে এটা কথা জানি থ'ব,
বৰতী দেখাত যদিও ইমানখিনি আছে, কিন্তু বৰতী এডালেই, এই গোটেইখিনি কিন্তু বৰতী এডালেই। এইখিনি কোৱা হয় বৰতী বুলি, যিটো এইফালে আৰু এইফাল দুইটা ছাইড সংযোগ কৰি অৰ্থাৎ টানি ধৰি ৰাখে। তাৰপিছত এইখিনি ক'লোঁ, আকৌ এইফালে আহিলোঁ। আপোনালোকে দেখিছে এতিয়া এইটো যিহেতু টালিখন, টালিৰ কথা কৈছিলোঁ, টালিৰ লগত যিটো বস্তু এইটো লাগি থকা দেখিছে, সেইটো মোৰ প্লাষ্টিকেদি বনাইছে, যিটো আপোনালোকক বৰতি মেৰিয়াই দিও বনাব পাৰি। তাৰপিছত এই বস্তুটোক কোৱা হয় মলুৱা বুলি, এই বস্তুটোক মলুৱা বুলি কোৱা হয়। এইফালে যিটো দেখিছে এইটো মলুৱা বুলি কোৱা হয়। আৰু লগতে মলুৱাৰ লগত দেখিছে এখন ছাল এনেকৈ লাগি আছে, এই ছালখন দেখিছে লাগি থকা, এই ছালখনক কোৱা হয় কাটনি ছাল বুলি। এই ছালখন দেখিছে, এইখন টালিৰ লগত যিখন লাগি আছে, সেইখনক কোৱা হয় কাটনি ছাল বুলি। তাৰপিছত কাটনি ছালৰ ভিতৰত সৰু সৰু বৰতীৰ টুকুৰা ভৰাই থোৱা যায়, এইবিলাক দেখিছে। ভালকৈ এতিয়া মন কৰিব নোৱাৰিব, ঢোল এটা লৈ যেতিয়া আপুনি এনেকৈ লিৰিকি বিদায়ী খুচৰি মেলি চাব, তেতিয়া নিশ্চয়কৈ দেখা পাব। এই ভিতৰৰ ফালে থাকে, যিহেতু আমি বাহিৰৰ পৰা এইটো দেখা নাপাওঁ। এইবিলাক এইবিলাক কোৱা হয় কুটনি বুলি। এইখন হৈছে কাটনি ছাল আৰু ভিতৰটো কুটনি, এইটো খেলি মেলি নকৰিব, কাটনি ছাল আৰু কুটনি। তাৰপিছত এটা এটা বস্তু থাকি গৈছে পুলি বুলি কয়, যিটো বস্তু, সেই পুলি বস্তুটো ক'বলৈ গ'লে এই যে দেখিছে সৰু সৰু ফুটাবিলাক, আপোনালোকে এটা ঢোল আনি লৈ মোৰ ভিডিঅ'টো যেতিয়া আপোনালোকে চাব, তেতিয়া আপোনালোকে এটা ঢোল ওচৰত আনি ল'ব, তেতিয়া আপোনালোকক বুজিবলৈ সহায় হ'ব। তাৰপিছত এই সৰু সৰু যে পুলিবিলাক দেখিছে, অৰ্থাৎ এই ফুটাবিলাক দেখিছে, এইবিলাক কোৱা হয় পুলি বুলি, এইবিলাক পুলি বুলি কোৱা হয়। তাৰপিছতে এইফালে হৈ গৈছে, এতিয়া আমি আকৌ আহিব লাগিব এনেকৈ। এই যে দেখিছে ৰছীডাল যে আমি যে লগাই থৈছোঁ, এইডাল ডিঙিত লগোৱা, মানে যিডাল আমি ঢোলটো ওলোমাই লওঁ বজাবৰ কাৰণে, সেই বস্তুটো দেখিছে, এইবিলাক ৰছী ৰছীডাল বান্ধিবৰ কাৰণে দুটা হেৰি দেখিছে, দুইফালে কোবা আৰু টালি দুইফালে। ইয়াক কোৱা হয় কণাৰী বুলি, কিছুমানে গুৰুৰ টিকনি বুলিও কয়, কিন্তু সেইটোত ইমানটা মানে গ্ৰহণযোগ্য নহয় আৰু সেইটো। এই কণাৰীটোত ইয়াক কোৱা হয় কণাৰী বুলি। ইয়াত এটা মতবাদ প্ৰচলিত আছে যে আপোনালোকে চাগে নিশ্চয় লক্ষ্য কৰিছে, যিসকলে ঢোল ভালদৰে বজায় বা যিসকলে ঢোলৰ লগত তেওঁলোকৰ এটা ওতঃপ্ৰোত সম্পৰ্ক আছে, তেওঁলোকে কেতিয়াও ঢোলটো এই কণাৰীবিলাকত ধৰি নাদাঙে বা খুলি গাৰ পৰা খুলি নথয় বা সেইডালত ধৰি পেলাই উঠা নমা নকৰে। কাৰণ এইডালক এটা মই কৈছিলোঁ আপোনালোকক যে গুৰুৰ টিকনি বুলি কোৱা হয়, গতিকে এই কণাৰীডালত ধৰি ঢোলটো উঠা নমা বা টনা আজোৰা কৰিলে গুৰুক অপমান কৰা হয়, গতিকে সেইটো কথা মই আপোনালোকক আজি ইয়াৰ জৰিয়তে কৈ দিলোঁ। তাৰপিছত কণাৰী হৈ গ'ল, কণাৰীৰ ওপৰত থাকিলে এইটো কণাৰী জৰি বুলি কয়, যিডাল আমি ৰছী ৰছী কৰি থাকোঁ, আচলতে এডাল ৰছী নহয়, কণাৰী, কণাৰীত যিহেতু লগায় সেইকাৰণে কণাৰী জৰি বুলি কোৱা হয়। এইখিনি আছিলে, আৰু আপোনালোকে দেখিছে আৰু এডাল হৈছে ঢোলৰ মাৰি, যিডালক কোৱা হয় পেট মাহিতা বুলিও কয়, যিডালক মাহিতা বুলিও কোৱা হয়। আৰু এইখিনিতে এটা বস্তু মোৰ মনত পৰিছে, থাকি গৈছে, কাৰণ মোৰ ঢোলটোত মই দেখি থকা নাছিলোঁ, ঢোলটোত এটা পেট বান্ধনি বুলি কয়, এটা পেট বান্ধনি বুলি বস্তু থাকে, যিটো মোৰ ইয়াত বান্ধি থোৱা নাই। পেট বান্ধনি বান্ধিবলৈ হ'লে কি হয়, এই যে বৰতীবিলাক দেখিছে আপোনালোকে, বৰতীবিলাক, বৰতী মানে বৰতীডাল এনেকৈ কৰি এই ছাইডৰ পৰা ইয়াত ধুনীয়াকৈ এটা টিপা এটাৰ মাৰি, টিপা এটা মৰা জোখেৰে মানে ধুনীয়াকৈ দুই তিনিপাক এনেকৈ কৰি ধুনীয়াকৈ ইয়াত ৰাখি থোৱা যায়, তেতিয়া ইয়াক কোৱা হয় পেট বান্ধনি বুলি। মোৰ এতিয়া ঢোলটোত পেট বান্ধনি লগাই থোৱা নাই, সেইকাৰণে মই পাহৰি গৈছিলোঁ ক'বলৈ। মোৰ ঢোলটোত কি কৰি থৈছোঁ আপোনালোকে চাব, দেখিছে নিশ্চয় এই বস্তুটো দেখিছে, মোৰ পেট বান্ধনিৰ ঠাইত এই বস্তুটো এনে যিটো আমাৰ বৰতী, বৰতীটো এনেকৈ পকাই ৰাখি থৈছে, সেইটো মই কোৱা নাই লগাবলৈ, সেইটো থাকি আছে। সেইটো ঢোলটো টনাই যেতিয়া আপুনি ধুনীয়াকৈ এটা টিউনত ৰাখি যাব, ৰাখি দিব, তেতিয়া সেই বস্তুটো কৰিবলৈ ভাল হয়। গতিকে এইখিনি আছিলে আমাৰ ঢোলৰ অংশসমূহ, ঢোলৰ অংশখিনি মই আপোনালোকক এতিয়া কৈ গ'লোঁ। তাৰপিছত মাৰিডালৰ বিষয়লৈ আহিছিলোঁ,
মাৰিডালৰ কথা কৈছিলোঁ। বহুতে মাৰি ঢোলৰ মাৰিক ঢোলৰ বাৰী বুলিও কয়, তাৰপিছত কোৱা হয় ঢোলৰ মাহিতা বুলি। বিভিন্নজন ওজা বা বিভিন্ন ঢুলীয়াসকলৰ বিভিন্ন মত বিভিন্নভাৱে তেওঁলোকে জানে চিনি পায়। আমি সচৰাচৰ ঢোলৰ মাৰি বুলিয়ে কওঁ। আৰু ঢোলৰ মাৰি কথা ক'বলৈ যাওঁতে আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, মাৰিডালৰ ওজাসকলে মাৰিডালক লৈ বিভিন্ন আখ্যান বিভিন্ন ধৰণৰ ওজাৰ কিছুমান বস্তু আছে, য'ত মাৰিডালক বিভিন্ন নামেৰে বিভিন্ন অংশৰে মাৰিডাল তিনিটা ভাগত ভাগ কৰিছে, অৰ্থাৎ মাৰিডালক তিনিটা ভাগত ভাগ কৰি ৰাখিছে। সেই ভাগকেইটা মই আপোনালোকক এতিয়া ক'ব লৈছিলোঁ। এই যে গুৰি ভাগ, গুৰি ভাগত যিখিনিত আমি হাতে মুঠি মাৰি ধৰোঁ, সেই গুৰি ভাগক কোৱা হয় বিষ্ণুৰ অংশ বুলি, তাত বিষ্ণুৱে বিৰাজমান কৰে বুলি কোৱা হয়। তাৰপিছত আমি লাহেকৈ মাজলৈ আহিলোঁ, মাজত ভগৱান ৰুদ্ৰ, অৰ্থাৎ শিৱৰ বিষয়ে শিৱই স্থিতি লয় বুলি কোৱা হয়, আৰু ওপৰত ভগৱান ব্ৰহ্মাই স্থিতি লোৱা বুলি কোৱা হয়, দেখিছে? অৰ্থাৎ তলৰ ফালে বিষ্ণু, মাজৰ ফালে ভগৱান শিৱ, আৰু ওপৰৰ ফালে ভগৱান ব্ৰহ্মাই বিৰাজ কৰে বুলি কোৱা হয়, ঠিক আছে? এতিয়া মাৰিডালৰ বিষয়ে আপোনালোকক ক'লোঁ, মাৰিডাল হৈ গ'ল, আৰু আপোনালোকক এতিয়া ঢোলৰ অংশখিনিও কৈ কমপ্লিট কৰিলোঁ। আৰু এতিয়া মই আপোনালোকক ঢোলৰ শব্দখিনি, বিশেষকৈ কেইটা শব্দ ঢোলত বাজে, সেই শব্দখিনিৰ বিষয়ে মই আপোনালোকক এতিয়া দেখুৱাই যাবলৈ চেষ্টা কৰিম, যাৰ ফলত আপোনালোকে ঢোল বজাবলৈ বা ঢোল শিকিবলৈ পুৰা সহজ হৈ পৰে। এতিয়া মই আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ। এতিয়া আমি কোবাফালে আহিলোঁ, কোবাফালে ৰ'ব কৈ লওঁ প্ৰথমে, কোবাফাল, তাৰপিছত এইটো আছিলে আমাৰ খোলাৰ ফাল, আৰু এইফালে আছিলে তালিফাল। আপোনালোকৰ মনত আছে চাগে, অকণমান আগত কৈ আহিছোঁ। এতিয়া কোবাফালে চাবলৈ গ'লে আপোনালোকক বিশেষকৈ তিনিটা শব্দ বাজে। এতিয়া চাব প্ৰথম শব্দটো কি, আজি বতৰটো বিৰাট ৰ'দ দি আছে, গৰম, গতিকে ঢোলটো বিৰাট উঠি আছে, আপোনালোকে শুনিবলৈ বেয়া পাব চাগে, মাতটো ইমান টংটঙীয়া হৈ থাকিব, অকণমান কমিছে। এতিয়া মই আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ যে ঢোলৰ কোবাফালে কি কি শব্দ তিনিটা বাজে, সেই শব্দকেইটা। প্ৰথম শব্দটো চাব, আমি ঢোলডাল মাৰিডাল যেতিয়া এনেকৈ লৈ এৰি দিম, দেখিছে মই কেনেকৈ ধৰিছোঁ, এইটো চাই ল'ব, অৰ্থাৎ আমি এনেকৈ মুঠি মাৰি ধৰি থকা নাই, মুঠি মাৰিছোঁ যদিও এই বস্তুকেইটা এৰি দিছোঁ, এই আঙুলিকেইটা এৰি দিছোঁ। এতিয়া চাব, প্ৰথম শব্দটো হ'ব আমাৰ ঘেন, যিটো এটা হাতে বজালে হয় ঘেন, চাব মই কেনেকৈ ধৰিছোঁ, দেখিছে নিশ্চয়, এতিয়া ঘেন দেখিলে, এনেকৈ কৰিলোঁ, এইফালে জাষ্ট মাৰি পেলাই অঁতৰাই দিছোঁ, দেখিছে? মানে শব্দটো শুনি আজি অকণমান বেয়া পাব বতৰটোৰ কাৰণে, এইটো চাই ল'ব আকৌ এবাৰ, এইটো ঘেন হ'ল, এইটো ঘেন। তাৰপিছত আমি ঘেনটো যিহেতু বজাই পেলাই এৰি দিছিলোঁ, অৰ্থাৎ ঘেন কৰি দিছিলোঁ, সেইটো হৈছিলে ঘেন। তাৰপিছত যেতিয়া আমি শব্দটো হাতেৰে মাৰিডাল ধৰাৰ পিছত এনেকৈ ৰাখি দিম, এটা টিপা দি হেঁচা দি মানে জেগাতে ৰাখি দিম, মাৰি পেলাই আমি উঠাই নানো, সেই শব্দটো কোৱা হ'ব খিদ বুলি। এতিয়া যিটো মই বজালোঁ, দেখিছে কেনেকৈ ৰাখিছোঁ, মুঠি মাৰি আনি পেলাই তাক নিৰ্দিষ্ট জেগাত ৰাখি দিছোঁ, তাক আঁতৰাই দিয়া নাই, দেখিছে খিদ হ'ল, এইটো কোৱা হয় খিদ বুলি। প্ৰথমে বজালোঁ ঘেন চাব, তাৰপিছত বজালোঁ খিদ, যিটো আমি ধৰি লৈ ৰাখি দিলোঁ, এইটো হৈছে খিদ। এতিয়া আপোনালোকে ভাবিছে চাগে, দুটা শব্দ বিশেষকৈ শুনি থাকোঁ, তিনি নম্বৰ শব্দটো কি, গতিকে তিনি নম্বৰ শব্দটো আমি কোঁ বুলি কওঁ, যিটো আমি বজাওঁ যে, এই যে শব্দটো বজাওঁ, এই শব্দটো বিভিন্ন ঢুলীয়াই বজায়, কিন্তু তেনেকৈ ইউজ এটা ঢোলৰ শব্দ বুলি ডাইৰেক্টলি নথয়, গতিকে এইটো শিকিবলৈও অলপ কষ্ট হয় যিহেতু প্ৰথম প্ৰথম শিকাৰ বাবে, তেওঁলোকে বিচাৰিব এই শব্দটো যে এইটো ক'ত কেনেকৈ বাজে। তেতিয়া এই শব্দটো এই কোবাৰ ফালে বজোৱা যায়, দেখিছে এনেকৈ বজোৱা হয়, এইটো এইফালে বজায়। আৰু ইয়াত এটা কথা থাকে, এই শব্দটো এইফালৰ হয় যদিও এইফালে এইফালেও আপুনি মানে তালিৰ ফালে আপুনি হাতেৰে এটা ঢকা মাৰিব লাগে, যিটোক আমি ঢিন বুলি কওঁ, সেইফালে ঢিন শব্দটো বজাই পেলাই আপুনি যদি এইফালে বজাই দিয়ে এই শব্দটো সুন্দৰকৈ ফুটি উঠে, শুনিছে এনেকৈ, ঠিক আছে? এইফালে শব্দ তিনিটা হৈ গ'ল। এতিয়া
এতিয়া আহিলো আমি খোলাৰ ফালে, চাৰি নম্বৰটো শব্দ। খোলাৰ ফালে আমি বিশেষকৈ এটা শব্দই বজাওঁ, সেই শব্দটোৰ লগত বিভিন্ন বোল সংযোগ কৰি আমি বিভিন্ন ধৰণৰ শব্দৰ সৃষ্টি কৰোঁ। ধৰক প্ৰথমত ডাইৰেক্ট ক'বলৈ গ'লে ইয়াত এটা শব্দ বাজে, শুনিছে? ইয়াত এনেকৈ বজোৱা হয়। এই শব্দটো আপোনালোকে কিট বুলি ক'ব পাৰে, কিছুমানে কিট বুলি কয়, কিছুমানে বেলেগ বেলেগ নাম দিও বজায়। মইতো বিশেষকৈ কিট বুলিয়ে কওঁ, গতিকে আপোনালোকক কিট বুলিয়ে দেখুৱাইছোঁ। কিছুমানে টিক বুলিও কয়, মোৰ মনত পৰিছে এতিয়া। আপোনালোকে এইটো কিট বুলি শিকিব পাৰে, কিট বা টিক, আপোনালোকে বিশেষকৈ কিট বুলি শিকিব, শুনিছে? কিট কিট কিট। মই আপোনালোকে এই শব্দটোৰ ব্যৱহাৰ দেখুৱাই দিম অলপ পিছত, যেতিয়া গোটেইখিনি কমপ্লিট কৰি দেখুৱাব পাৰিম। তাৰপিছত আহিলোঁ আমি তালিৰ ফালে। তালিৰ ফালে আপোনালোকে দেখিছে, এইখনটো তালি আপোনালোকক অংশখিনি প্ৰথমে দেখুৱাই গ'লোঁ। এতিয়া তালিৰ ফালে আপোনালোকে মুঠতে পাঁচটা শব্দ বাজিব। প্ৰথম শব্দ আপোনালোকেতো জানেই চাগে, দাওঁ বা টাওঁ। গতিকে দাওঁটো কেনেকৈ বজাব, আপোনালোকে এই শব্দখিনি বজাই থাকে কিন্তু চাগে অলপমান কিবা খেলি মেলি পায়। চ' মই আজি খেলি মেলিখিনি চাগে মাৰিবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে কিমানখিনি ল'ব পাৰে। আৰু আপোনালোকে এটা ঢোল লৈ ল'ব যেতিয়া আপোনালোকে ভিডিঅ'টো চাই থাকিব, মই যেনেকৈ দেখুৱাই যাওঁ আপোনালোকেও তেনেকৈ চেষ্টা কৰিব, নিশ্চয় পাৰিব। এতিয়া এইফালে আহিলোঁ আমি তালিৰ ফালে। তালিৰ ফালে আপোনালোকে প্ৰথম শব্দটো বজাব লাগিব দাওঁ বুলি। দাওঁ শব্দটো বজাওঁতে আপোনালোকে কি কৰিব, হাতখন মেলি ল'ব। যিখন হাতে আপোনালোকে তালিৰ ফালে বজায় সেই হাতখন মেলিব। মেলি পেলাই এইফালে তালিত এনেকৈ দেখিছে চাগে, এনেকৈ জোৰত মাৰি দিব। মাৰি পেলাই উঠাই দিব, মাৰিব আৰু উঠাই দিব, হাতটো মেলি মাৰিব লগত উঠাই দিব। চাব, এইটো শব্দটো হৈছে দাওঁ, যিটো হাতেৰে বজাই পেলাই পটুৱাই দিয়া যায়, এইটো দাওঁ শব্দ হ'ল। এতিয়া দাস আহিব, দাস বা তাছ। দাস বা তাছ শব্দটো কেনেকৈ বজাব, দাস বা তাছ শব্দটো বজাবলৈ হ'লে আপোনালোকে হাতখন জপাই ল'ব লাগিব। জপাই লৈ এই তালিখনত বজাওঁতে ৰাখি দিব লাগিব, আহি এনেকৈ হাতখন আহিব, আহি ইয়াত ৰাখি দিব। চাব, এই শব্দটো তাছ। যিহেতু আজি ঢোলটো অকণমান মাতটো বেয়া হৈ আছে, সেইকাৰণে আপোনালোকে চাগে শুনাত অকণমান শব্দটো ইফাল সিফাল হ'ব পাৰে, কিন্তু যিখিনি নিয়মত কৈছোঁ সেই নিয়মখিনিত আপোনালোকে বজাই চাব, শুদ্ধ হ'ব। এতিয়া হাতখন জপাই লৈ আপোনালোকে তালিখনত হেঁচা মাৰি ৰাখি দিব, সেই শব্দটো হ'ব তাছ। দেখিলে, এই শব্দটো হৈছে তাছ। এতিয়া দাওঁ দাছ বা টাওঁ তাছ বজালৈ এতিয়া কি আহিব, টি আৰু টো, সেই দুটা শব্দ, টি আৰু টো। যিসকলে ৰগৰ দি বজাব পাৰে তেওঁলোকে সেই শব্দকেইটা আঙুলিত, এটা এটা আঙুলিত বজাব, এটা এটা আঙুলিৰ দ্বাৰা বজাব। আৰু যিসকলে বৰ্তমান শিকি আছে তেওঁলোকে সম্পূৰ্ণ বা তেওঁলোকে ৰগৰৰ জৰিয়তে বজাব পৰা হোৱা নাই, তেওঁলোকে কি কৰিব, তিনিটা আঙুলি বা চাৰিটা আঙুলি সিমানখিনি লৈ বজাব। এতিয়া মই আপোনালোকক দেখুৱাই দিছোঁ, দেখুৱাই দিলে নিশ্চয় বুজি পাব। টি আৰু টো, এতিয়া টি আৰু টো মই এনেধৰণে বজাওঁ, আপোনালোকক দেখুৱাই দিছোঁ। টি বুলি ক'লে এই আঙুলিটো বা এই আঙুলিটো, এইটো বা এইটো আঙুলি, যিটো আঙুলিয়ে নহওক আপোনালোকে হেঁচা মাৰি দিব লাগিব, চৰি এৰি দিব লাগিব। চাব, টিটো মই প্ৰথম বজাই দেখুৱাইছোঁ, মই এই আঙুলিটো বা এই আঙুলিটো দি বজাওঁ, টিটো আপোনালোকে প্ৰথমে ধৰি ৰাখিব লাগিব আৰু টৌটো এৰি দিব লাগিব। টিটো চাব, দেখিছে, টি দেখিছে নিশ্চয়, টি টি দেখিছে। তাৰপিছত আহিব কি, টৌ, টৌটো চাবলৈ হ'লে এই আঙুলিটো, এইটো হৈছে টৌ। এই আঙুলিটো মাৰি লৈ যেতিয়া আঁতৰাই দিব, এইটো হৈছে টৌ, দেখিছে, এইটো টৌ। আৰু টিটো কোনটো কৈছিলোঁ, এই আঙুলিটোৱে, এই আঙুলিটো যিটো, এই আঙুলিটো আপোনালোকে ধৰি ৰাখি দিব, টি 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 টি, দেখিলে, এইটো টি আৰু ওপৰত টৌ, এইটো টি টৌ, টিটো টিটো শুনিছে, সেইটোৱেই। এই আঙুলিটোৱে যেতিয়া বজাই ৰাখি দিব টি, এই আঙুলিটোৱে টৌ। এতিয়া যিসকলে ভালদৰে
ৰগৰ সহায়ত বজাব পৰা হোৱা নাই, তেওঁলোকৰ বাবে মই টিটো উদ্ধ দেখুৱাই দিছোঁ। তেওঁলোকে এনেধৰণে বজাব, টি দেখিছে, টি তিনিটা আঙুলি দিছোঁ মই, টি টিপা মাৰি ধৰি ৰাখি দিব, একেবাৰে এই কাটনি ছালখনৰ ওচৰা পাজৰ অংশত বজাব। ধৰক ইমানকণমান জেগাত টি হ'ল, তাৰপিছত কি বজাব, টৌ এৰি দিব, টিটো ধৰিব, তাৰপিছত টৌটো এৰি দিব, টি টৌ হ'ল। আপোনালোকৰ বাবে দেখুৱাই দিলোঁ টি টৌটো। তাৰপিছত এতিয়া আহিব কি ধীন, ধীন শব্দটো বজাবলৈ হ'লে আপোনালোকে এই হাতখন গোটা মানে আঙুলিখিনি জপাই ল'ব লাগিব, দেখিছে মই জপাই লৈছোঁ। আঙুলিখিনি জপাই লোৱাৰ পিছত কি কৰিব লাগিব আপোনালোকে, এই তালি অংশটোৰ মাজৰ ফালে অৰ্থাৎ এনেকৈ চাই ল'ব, এই এই অংশটো ইয়াত লগাব কাটনি ছালৰ ওচৰত, আৰু এই যিটো আগৰ অংশ এনেকুৱা মাজত লগাব, দেখিছে এইটো এনেকৈ। এতিয়া দেখিলে কোন মই লগাইছোঁ, এতিয়া বজাব লাগিব কি, এইটো জোৰত আহিব লাগিব শব্দটো, ইয়াত আঘাত কৰিব লাগিব আৰু লগে লগে ঘূৰি যাব লাগিব, আহিব আঘাত কৰিব আৰু লগে লগে ঘূৰি যাব। চাব এতিয়া সেই শব্দটো হৈছে ধীন, এইটো হৈছে ধীন শব্দ, চাব এনেকৈ ইয়াত আনি আঘাত কৰিব আৰু ঘূৰি যাব। দেখিলে এতিয়া এইটো আছিলে আমাৰ একেবাৰে শেষৰটো শব্দ। প্ৰথমবাৰ মই আপোনালোকক পটাপট শব্দখিনি আকৌ এবাৰ দেখুৱাই দিওঁ, আপোনালোকে লিখি ৰাখিব, মই আপোনালোকক চিত্ৰ সহায়ত অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। আৰু একেবাৰে শেষৰ সময়ত এতিয়া মই আপোনালোকক ভালকৈ বুজাই ল'ব বিচাৰিছোঁ। প্ৰথমতে আহিলে কি কোবা ফালে, ঘেন হ'ল, তাৰপিছত আহিব কি খিত, কোবা ফালে হ'ল, তাৰপিছত আহিব কি কোঁ, কোবা ফালে কোঁ হ'ল, তাৰপিছত আহিলেও কি যিটো আমাৰ খোলা ফালে তাত আহিব কিট হৈ গ'ল। তাৰপিছত তালি ফালে আহিলোঁ, প্ৰথমে আছিলে দাওঁ বা টাওঁ বা টাওঁ একেটাই, তাৰপিছত দাস বা তাছ, চাব দাস বা তাছ হৈ গ'ল, তাৰপিছত আহিব কি টি, তাৰপৰা টৌ, তাৰপৰা ধীন, আকৌ এবাৰ চাব দাওঁ দাস টি টৌ ধীন হৈ গ'ল। এতিয়া মই আপোনালোকক ইয়াৰ মাজত এটা বস্তু দেখুৱাম বুলি কৈছিলোঁ যে এই যিটো খোলাৰ অংশত আমি বজাইছিলোঁ কিট শব্দটো, সেই কিট শব্দটোৰ ব্যৱহাৰ আপোনালোকে ক'ত ক'ত কৰিব পাৰিব। ধৰক এটা বিহু গান চলি আছে, গানটোৰ মাজত বোলনিৰ যিটো ব্যৱস্থা, সেই বোলাবৰ বাবে গানটোৰ তাল ৰাখি যাবলৈ ইয়াত আঘাত কৰি কিটকিট কিটকিটি বা কিবা কিবি কৰি কিটৰ যিখিনি শব্দ সেই শব্দখিনি বজোৱা যায়। এতিয়া মই আপোনাক জাষ্ট এটা এক্সাম্পলৰ চিম্পলি দেখাই দিছোঁ, চাব কিট কিটি কিটাও মই ইয়াত বজাইছোঁ কিট কিটি কিটাও। কিছুমানে আকৌ সেইটো বেলেগকৈ কয়, আপোনালোকে বেলেগ বেলেগকৈ শুনিলে বেলেগ বেলেগ হৈ যাব পাৰে, বেলেগকৈ কিছুমানে বজোৱা যায়, মইতো কিট বুলিয়ে কওঁ, গতিকে আপোনালোকক কিট হিচাপে দেখাই দিছোঁ, চাব কিট কিটি কিটাও। দেখিলে কিটকিটি কিটাও সেই শব্দটো দেখুৱাই দিলোঁ। গতিকে আজি আমাৰ ভিডিঅ'টো ইমানেই আছিলে। প্ৰথমে আপোনালোকক মই দেখুৱালোঁ যে ঢোলৰ শব্দখিনি কোনখিনি, ক্ষমা কৰিব ঢোলৰ অংশখিনি দেখুৱালোঁ প্ৰথম অৱস্থাত। অংশখিনি হোৱাৰ পিছত আপোনালোকক ঢোলৰ কোন ছাইডে কি শব্দ বজায়, মানে কোনটো অংশত কি শব্দ হয় সেই বিষয়ে আপোনালোকক দেখুৱালোঁ। আৰু শেষত কিট শব্দটো লগাই কেনেধৰণৰ বাজনা বজোৱা হয় সেই বিষয়ে অকণমান দেখুৱালোঁ। গতিকে আপোনালোকে যদি আমাৰ ভিডিঅ'টো অকণমান আপোনালোকৰ সহায়দায়ক বুলি ভাবিছে, ঢোল শিকাৰ ক্ষেত্ৰত অকণমান সহায় কৰিব বুলি ভাবিছে, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে যিমান পাৰে সিমান বেছিকৈ শ্বেয়াৰ কৰি দিব। আৰু আজিলৈ ইমানে, ধন্যবাদ।